অনলাইন কোচিংত শিকোৱা এটা প্ৰশ্ন এডিআৰৰ পেপাৰত অহা নাই। ইউটিউবত অনলাইন কোচিং কৰা প্ৰশিক্ষাৰ্থী পৰীক্ষাত বিফল হৈছে। একেদৰে এচি ৰুমত বহি আগতীয়াকৈ দিয়া নিৰ্বাচনী ফলাফলো ভুল প্ৰতিপন্ন হৈছে। লোকসভা নিৰ্বাচনৰ পিছত ঘোষণা কৰা এক্সিট পল আটাইবোৰেই ভুল হ'ল। হাৰিয়ানাতো নিমিলিলে নিৰ্বাচনোত্তৰ সমীক্ষা। পৰহি হাৰিয়ানাৰ এক্সিট পল ঘোষণা কৰি কেইবাটাও সমীক্ষক সংস্থাই কৈছিল ৰাজ্যখনত কংগ্ৰেছৰ বিজয়ৰ পথ এইবেলি মসৃণ, অনায়াসে কংগ্ৰেছ জিকিব। যিদৰে ৰাজ্যখনৰ বিজেপি চৰকাৰে কাষৰীয়া পাঞ্জাবৰ কৃষক আন্দোলন দমনৰ চেষ্টা কৰিছিল, তেনেক্ষেত্ৰত ৰাজ্যখনৰ জনতাই বিজেপিক ভোট নিদিয়াটো স্বাভাৱিকেই আছিল। গতিকে মুখ্যমন্ত্ৰী কোন হ'ব সেয়াও আলোচনা কৰিছিল কংগ্ৰেছে। একেদৰে ৰাজ্যখনৰ প্ৰশাসন চম্ভালাত ব্যৰ্থ হোৱাৰ অভিযোগত সলনি কৰা হৈছিল মুখ্যমন্ত্ৰী। মনোহৰ লাল খট্টৰ কাটৰাই নৱাগত নয়াব সিং চাইনীক মুখ্যমন্ত্ৰী পতা হৈছিল। তেওঁ পদত অধিষ্ঠিত হৈ আছিল মাত্ৰ 53 দিন, কিন্তু সেইচোৱা সময়তে চাইনীয়ে চমৎকাৰ কৰি দিলে, ভুল কৰি পেলালে গণনা। একেদৰে জম্মু কাশ্মীৰতো ত্ৰিশংকু বিধানসভা হ'ব বুলি ভৱিষ্যতবাণী কৰিছিল সমীক্ষকে, কিন্তু নহল। কংগ্ৰেছ NCA ৰাজ্যখনৰ চৰকাৰ গঠনৰ জোখৰে সংখ্যা অৰ্জন কৰিলে। গতিকে প্ৰশ্ন হৈছে কিয় ভুল হ'বলৈ ধৰিছে এক্সিট পল? সমীক্ষা ব্যৱসায়ীৰ দ্বাৰা নিয়ন্ত্ৰিত নেকি? নিউজ ডেস্ক ৰিপৰ্ট, বাৰ্তা এনি।